নমস্কাৰ সকলোকে কমপ্লিট ফ্ৰী মক টেষ্ট ছিৰিজৰ আজিৰ দ্বিতীয়টো মক টেষ্ট ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ ইতিমধ্যে আমাৰ মক টেষ্টটো টেলিগ্ৰাম গ্ৰুপ আৰু হোৱাটছএপ গ্ৰুপত হৈ গৈছে আৰু দেখিব পাইছোঁ যে মেক্সিমাম নাম্বাৰ অফ এছপাইৰেণ্টে আমাৰ এটেম্প কৰিছে মক টেষ্টটো ডেট ইজ ৰিয়েলি মটিভেটিং টু এভৰি ওৱান চ' আজিৰ ভিডিঅ'টো সেই মক টেষ্টটোৰ এটা ডিটেইল এক্সপ্লেনেশ্যন হ'ব লগতে আই হেভ এ ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট ভিডিঅ'টো শেষলৈকে চাব এই মক টেষ্ট চিৰিজবোৰ আমাৰ বিশেষকৈ এ ডি আই ডিৰ কাৰণে আহিবলগীয়া আছাম পুলিচ এক্সামৰ কাৰণে ডি এইচ এছৰ কাৰণে আৰু অসম গভমেণ্টৰ যিকোনো এক্সাম আমাৰ আহিবলগীয়া আছে সেই গোটেইখিনিৰ কাৰণে আমাৰ মক টেষ্টবোৰ ইম্পৰ্টেণ্ট হ'ব এই মক টেষ্টবোৰত যিবোৰ কেচ কুৱেশ্যন দিয়া হয় সেইবোৰ ম'ষ্ট এক্সপেক্টেড এম চি কিউ লগতে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰৰ পৰা সেই কুৱেশ্যনবোৰ লোৱা হয় ছ' ডিছ কুৱেশ্যনছ আৰ ভেৰি মাচ ইম্পৰটেণ্ট চ' আজি ভিডিঅ'টোলৈ আৰম্ভ আৰম্ভ কৰিছোঁ এতিয়া ভিডিঅ'টো প্ৰথম কুৱেশ্যনটো আছিলে আছাম শ্বেয়াৰ ইজ ষ্টেট বাউণ্ডাৰী উইথ হাউ মেনী ষ্টেটছ অসমে ইয়াৰ ষ্টেট বাউণ্ডাৰীটো কিমানখন ষ্টেটৰ লগত শ্বেয়াৰ কৰে ত' এইটো ফাৰ্ষ্ট কুৱেশ্যন আছিলে ছ' এই কুৱেশ্যনটোৰ অপশ্যন আছিলে এইট ছিক্স ছেভেন এণ্ড ফাইভ মেক্সিমাম নাম্বাৰ অফ কেণ্ডিডেটে শুদ্ধ এনচাৰ দিছে দ্য এনচাৰ ইজ ছেভেন ৰাইট চ' অসমে সাতখন ষ্টেটৰ লগত আমাৰ কি হয় বাউণ্ডাৰী শ্বেয়াৰ কৰে এই মেপখনত দিয়া আছে যেনেকৈ অৰুণাচল প্ৰদেশ নাগালেণ্ড ওৱান নাগালেণ্ড টু মণিপুৰ থ্ৰী মিজোৰাম ফ'ৰ ত্ৰিপুৰা ফাইভ মেঘালয়া ছিক্স আৰু ৱেষ্ট বেংগল ছেভেন ত' সাতখন ষ্টেটৰ লগত আমাৰ কি হয় অসমে বাউণ্ডাৰী শ্বেয়াৰ কৰে লগতে আমাৰ বাউণ্ডাৰী আৰু কাৰ লগত শ্বেয়াৰ কৰিছে ভূটানৰ লগত আৰু বাংলাদেশৰ লগত এইকেইখন কি হ'ব ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী হ'ব ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী যদি সোধে বা ফৰেইন অ'কে ফৰেন কাণ্ট্ৰীৰ লগত যদি সোধে তেতিয়া আমাৰ এন্সাৰটো হ'ব টু ভূটান আৰু বাংলাদেশ আৰু বাকী যদি ষ্টেট সোধে তেতিয়া আমাৰ এন্সাৰ হ'ব ছেভেন অসমীয়া সাতখন ষ্টেটৰ লগত আমাৰ কি কৰে বাউণ্ডেৰী শ্বেয়াৰ কৰে এই মেপ মেপ লৈ এনেকৈ আমি গোটেই যিখিনি কনচেপ্ট আছে সেইখিনি ডিটেইল ডিছকাছ কৰিম আৰু তেতিয়া আমাৰ মানে এম চি কিউ কমন পেলাবলগীয়া নাথাকে অৰ্থাৎ আমি গোটেইখিনি কনচেপ্ট বুজি ল'ম যাতে এনেকুৱা কোনো এম চি কিউ হ'ব নোৱাৰে যিটো আমাৰ কাৰণে কমন নহয় এম চি কিউ পঢ়াটো আচলতে মেইন উদ্দেশ্য নহয় এম চি কিউ জাষ্ট প্ৰেক্টিচ কৰাৰ কাৰণেহে হয় আগতে আমি কনচেপ্টটো বুজি লোৱাৰ বহুত দৰকাৰ এই গোটেই কনচেপ্টৰ ভিডিঅ'জবোৰ আইল ব্ৰিং অ'কে নেক্সট কুৱেশ্যনটো আছিল হুইটছ অব দ্যা ফ'লয়িং নৰ্থ ইষ্টাৰ্ণ ষ্টেট শ্বেয়াৰ্ছ দ্য চৰ্টেষ্ট বাউণ্ডাৰী উইথ আছাম অ'কে বাউণ্ডাৰীৰ পৰা এটা কুৱেশ্যন আহে এই আজি যিখিনি কুৱেশ্যন লৈছোঁ গোটেইখিনি আন আন এক্সামবোৰত অলৰেডি আহি গৈছে অ'কে চ' দ্বিতীয় কুৱেশ্যনটো মতে নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ আটাইতকৈ শ্বৰ্টেষ্ট বাউণ্ডাৰী কাৰ কাৰ লগত শ্বেয়াৰ কৰে অসমে এইটো কুৱেশ্যন এডিয়া তেতিয়া আই থিংক আহি গৈছে মিজোৰাম মণিপুৰ ত্ৰিপুৰা নাগালেণ্ড এই চাৰিটাৰ ভিতৰত শুদ্ধ এন্সাৰটো কোনটো হ'ব এনচাৰ ইজ ত্ৰিপুৰা ইয়াত লিষ্টখন দিয়া আছে এইখন আপোনালোকে নোট ডাউন কৰিব পাৰে অসম আৰু নাগালেণ্ডৰ যিটো বাউণ্ডাৰী আছে সি তাত যিটো মান আছে ফাইভ ওৱান টু কিলো পইণ্ট ওৱান কিলোমিটাৰ এই গতিকে এটা ডিজিট মনত নাৰাখিলেও এটলিষ্ট ল'য়েষ্ট আৰু যিটো শ্বৰ্টেষ্ট আৰু আমাৰ আপোনাৰ লংগেষ্টটো মনত ৰাখিব চ' শ্বৰ্টেষ্ট কোনে হয় অসম আৰু ত্ৰিপুৰা এইটো হৈছে ফৰ্টি ছিক্স পইণ্ট থ্ৰী কিলোমিটাৰ অসম আৰু ত্ৰিপুৰাৰ যিটো ডিষ্টেঞ্চ আছে সেইটো মনত ৰাখিব ফৰ্টি ছিক্স পইণ্ট থ্ৰী কিলোমিটাৰ যিহেতু এইটো আমাৰ কি হয় শ্বৰ্টেষ্ট বাউণ্ডাৰী হয় অসমৰ লগত অ'কে চ' অসমৰ লগত শ্বৰ্টেষ্ট বাউণ্ডাৰী হৈছে ফৰ্টি ছিক্স পইণ্ট থ্ৰী কিলোমিটাৰ আমাৰ নৰ্থ ইষ্টৰ ভিতৰত সুধিছিলে নেক্সট কুৱেশ্যন আছিলে হুইচ ডিষ্ট্ৰিক্ট অফ আছাম হেজ দ্য হাইষ্ট নাম্বাৰ অফ টি গাৰ্ডেনছ চ' কোনখন ডিষ্ট্ৰিক্টত আমাৰ আটাইতকৈ বেছি টি গাৰ্ডেন আছে যোৰহাট শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড় দ্য এনচাৰ ইজ ডিব্ৰুগড় অ'কে ডিব্ৰুগড়ত হায়েষ্ট নাম্বাৰ অফ টি গাৰ্ডেন আছে চাহ বাগিচা আমাৰ হায়েষ্ট আছে ডিব্ৰুগড় টু টু থাৰ্টি এইটখন চাহ বাগিচা আছে এজ পাৰ দ্য গুগল গুগল ডাটা অ'কে টু থাৰ্টি টুখন টু টু থাৰ্টি এইটখন টি গাৰ্ডেন আছে বাকী এই কুৱেশ্যনবোৰ মই এছামিছ লেংগুৱেজত দিব পৰা নাই কাৰণ টাইপ কৰোঁতে বহুত টাইম লাগে যিহেতু আৰু ডেইলী বেচিছত দিব ট্ৰাই কৰিছোঁ যিহেতু ডেইলি এছামিছত টাইপ কৰা অসুবিধা হয় তথাপি বহুত ইজি ইংলিছত আছে কোনোবাই যদি কিবা বুজি নাপায় অসমীয়াত ক'ব পাৰে মই তেওঁলোকক চিম্পুল মেছেজত কৈ দিম বাকী কণ্টেণ্ট ৰিলেটেড যেতিয়া ভিডিঅ' আহিব তেতিয়া অসমীয়া ইংলিছ দুয়োটা লেংগুৱেজতে আপুনি গোটেইখিনি কণ্টেণ্ট পাই যাব কে মই পিকচাৰ্ছবোৰ এড কৰিছোঁ বিকজ ভিজুৱেলি যেতিয়া আমি কিবা এটা চাওঁ তেতিয়া আমাৰ মনত ৰৈ যায় কথাবোৰ নাম্বাৰ ফ'ৰ কুৱেশ্যন দ্য নেশ্যনেল পাৰ্ক অফ আছাম নেশ্যনেল পাৰ্কো বহুত এটা ইম্পৰ্টেণ্ট পইণ্ট নেশ্যনেল পাৰ্ক ৱাইল্ড লাইফ চেংচুৰি তাৰ পৰা এটা কুৱেশ্যন থাকেই আমাৰ দ্য নেশ্যনেল পাৰ্ক অফ আছাম হুইট দা ৰেৰ হোৱাইট উইং ডাগ অ'কে হোৱাইট উইং ডাগ মানে দেওহা আমাৰ দেওহা ক'ত পোৱা যায় কোনখন নেশ্যনেল পাৰ্কত পোৱা যায় ওৰাং নেশ্যনেল পাৰ্ক গৰমপানী নেশ্যনেল পাৰ্ক নামেৰি নেশ্যনেল পাৰ্কৰ ৰায়মনা অ'কে ইয়াৰ কোনখনত আমাৰ গৰম পানী নেশ্যনেল গৰমপানী ইজ নৰ্ট নেশ্যনেল পাৰ্ক অ'কে গৰমপানী নেশ্যনেল পাৰ্ক নহয় নামেৰি ৰায়মনা ওৰাং ইয়াৰ কোনখনত আমাৰ কি কৈছে হোৱাইট উইং ডাগ অৰ্থাৎ দেওহা আমাৰ পোৱা যায় এতিয়া আমাৰ এনচাৰ হ'ব নামেৰি নামেৰী নেশ্যনেল পাৰ্কত আমাৰ কি হয় হোৱাইট উইংক দা অৰ্থাৎ দাক অৰ্থাৎ দেওহা পোৱা যায় এতিয়া দেওহা শব্দটো শুনিলে আপোনালোকে নিশ্চয় মনত কৰিছে দেওহা এইটো পিকচাৰ হয় দেওহা আমাৰ কি হয় অসমৰ আছাম ষ্টেট বাৰ্ডকে আছামৰ ষ্টেট বাৰ্ড হয় দেওহা আৰু ইয়াত এটা ডাটা দিয়া আছে যে চাম ফ'ৰ্টি কিলোমিটাৰ এৱে' ফ্ৰম তেজপুৰ দা টু ওৱান টু স্কুৱাৰ কিলোমিটাৰ স্পৰ্লিং নামেৰি নেশ্যনেল পাৰ্ক আমাৰ নেশ্যনেল পাৰ্ক কথা এইখিনি কথাৰ ভিতৰত আমাৰ যিটো মট ৰখাবিলা আছে সেইটো হৈছে তেজপুৰ বাকী ইম্প'ৰ্টেণ্টৰ ভিতৰত অসমৰ ষ্টেট বাদ হৈছে দেওহা আৰু ইয়াত ক'ত পোৱা যায় নামেৰি নেশ্যনেল পাৰ্কত আই থিংক বহুতে এইটো অলৰেডি শুদ্ধকৈ এন্সাৰ দিবলৈ পাৰিছে ঠিক আছে বাকী ৱাইল্ড লাইফ চেঞ্চীটো আমি যেনেকৈ গৰম পানী আছে তেনেকৈ আমি এইটো এনেই বাদ দিব পাৰোঁ তেনেকৈ আমি এলিমিনেট কৰি গৈও আমি এন্সাৰটোলৈ যাব পাৰোঁ বাকী আহিছোঁ কুৱেশ্যন নম্বৰ ফাইভলৈ হুইচ অফ দ্য ফলিং ইজ দ্য লংগেষ্ট ট্ৰিবিউটৰী অফ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ট্ৰিবিউটৰী আৰু ৰিভাৰ ছিষ্টেম তাৰ পৰা ৰিভাৰ ছিষ্টামৰ এটা ইম্পৰ্টেণ্ট পইণ্ট হয় যেতিয়া আমি এম চি কো ছলভ কৰোঁ মই কালিও কৈছোঁ যে প্ৰত্যেকটো এম চিকুৰ ভিতৰতে এটা টপিক সোমাই থাকে যিটো টপিক আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় যেতিয়া প্ৰিভিয়াছৰ কুৱেশ্যনো আমি এনালাইজ কৰোঁ তেতিয়া এনেকৈ এনালাইজ কৰিব লাগে যেনেকৈ এইটো কুৱেশ্যন মই দেখা পালোঁ হুইচ অফ দ্যু ফলিং ইজ দ্য লংগেষ্ট ট্ৰিবিউটৰী অফ দ্য ব্ৰহ্মপুত্ৰ চ' মই গম পালোঁ যে ৰিভাৰৰ যি ট্ৰিবিউটৰিজ আছে উপনদী হওক ট্ৰিবিউটৰী মানে উপনদী উপনদীবোৰ ইম্পৰ্টেণ্ট হয় আমাৰ নদীবোৰ ইম্পৰ্টেণ্ট হয় ত' এইখিনি আমি টপিক তাৰমানে গোটেইখিনি পঢ়িব লাগিব যিহেতু যোৱাবাৰ ব্ৰহ্মপুত্ৰ আহিছিলে এইবাৰ বেলেগৰ ট্ৰিবিউটৰী আহিব পাৰে তাতে আৰু ব্ৰহ্মপুত্ৰৰ আন আন এক্সাম এক্সামৰ যিখিনি কুৱেশ্যন হ'ব পাৰে ব্ৰহ্মপুত্ৰৰ ওপৰত ট্ৰিবিউটৰীৰ ওপৰত এইবাৰ লংগেষ্ট আহিছিলে যিহেতু চ' এইবাৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে চ' সেই গোটেইখিনি আমি কনচেপ্টখিনি বিল্ড কৰিব লাগিব যাতে আমাৰ কুৱেশ্যনখিনি আমি এনচাৰ কৰিব পাৰোঁ চ' এনচাৰ কি হ'ব ওৱান হেৰি লগতে এইটো ৰিভাৰ ছিষ্টেমৰ পৰা এটা কুৱেশ্যনটো হাণ্ড্ৰেড হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট এইটো আজি এইটো ভিডিঅ' চাই লিখি ল'ব পাৰে যে উত্তৰ পাৰ আৰু দক্ষিণ পাৰৰ যিখিনি আমাৰ ৰিভাৰ আছে তাৰ পৰাতো এটা কুৱেশ্যন আহেই তলৰ কোনটো উত্তৰ পাৰ উন্নদী কোনো কোনটো দক্ষিণ পাৰৰ নদী অ'কে চ' এইখিনি বহুত ইম্পৰ্টেণ্ট হয় বাকী এইখিনি মেপ আমি পিছত মেপ ৱাইজ ডিচকাছ কৰিম বাকী ইয়াত মেপত দেখা পাইছে ইটো ছোৱান হিৰি ওৱান হিৰি ইজ দ্য লংগেষ্ট ট্ৰিবিউটৰী ডেট ইট ইজ ব্ৰহ্মপুত্ৰকে ব্ৰহ্মপুত্ৰ এনেকৈ প্ৰয়োজিত হৈ গৈছে তাৰ যিখিনি টিভিটো ওলাইছে তাৰ ভিতৰত সোৱান হেৰি হৈছে আমাৰ আটাইতকৈ দীঘল ৰায়মনা নেশ্যনেল পাৰ্ক ইজ ফেমাছ ফৰ ৰায়মনা নেশ্যনেল পাৰ্ক কিহৰ কাৰণে ফেমাছ হয় দা কাৰেক্ট এনচাৰিজ এইটো বহুতে ভুলকৈ দিছে ন' প্ৰব্লেম দা কাৰেক্টাৰিজ গ'ল্ডেন লেংগুড় আই থিংক ফটো মনত মনত ৰাখি যাব এইটো গ'ল্ডেন লেংগুৰ ক'ৰ পৰা ৰায়মনা অ'কে ৰায়মনাৰ আটাইতকৈ ফেমাছ ৰায়মনাত ফেমাছ কি গ'ল্ডেন লেংগুৰৰ কাৰণে ৰায়মনা নেশ্যনেল পাৰ্ক ফেমাছ নেক্সট কুৱেশ্যন হুইচ অব দ্য ফলয়িং ডিষ্ট্ৰিক্ট অফ আছাম ডু নট হেভ এনি ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী তলৰ কোনখন ডিষ্ট্ৰিক্টৰ লগত আমাৰ কোনো ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী শ্বেয়াৰ কৰা নাই অপশ্যন আছিলে ধেমাজি কোকৰাঝাৰ বাক্সা আৰু কাছাৰ ত' কাৰেক্ট এন্সাৰটো হ'ব ধেমাজি এইটো মনত ৰাখিব ইট ইজ অলছ' এ ইম্পৰটেণ্ট কুৱেশ্যন আমাৰ ধেমাজিৰ ডিষ্ট্ৰিক্টৰ লগত কোনো ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী আমাৰ ফৰ্ম হোৱা নাই অ'কে নেক্সট কুৱেশ্যন হুইচ টাউন অফ আছাম ইজ ন'ন এজ দ্য মানচেষ্টাৰ অফ আছাম এইটো কুৱেশ্যন ক'ত আহি গৈছিলে আই থিংক আছাম পুলিচৰ নে কোনোবা এখন পেপাৰত এইটো কুৱেশ্যন আহিছিলে এনচাৰটো কি হ'ব শুৱালকুছি হ'ব ডেফিনেটলি শুৱালকুছিক মানচেষ্টাৰ অফ আছাম বুলি কোৱা হয় আৰু শুৱালকুছি কি হৈছে আমাৰ গোটেই ৱৰ্ল্ডৰকে গোটেই ৱৰ্ল্ডৰ ভিতৰত ওৱান অফ দ্য বিগেষ্ট ৱেভিং মানে বিগেষ্ট শাল তাঁতৰ শিল্প যিখিনি আছে আমাৰ তাৰ ভিতৰত ওৱান অফ দ্য বিগেষ্ট ভিলেজ হৈছে আমাৰ শুৱালকুছি গম পায় কামৰূপ ডিষ্ট্ৰিকত আছে চ' মানচেষ্টাৰ অফ আছাম বুলি ক'লে আমাৰ মনত থাকিব অলছ' এই ইম্পৰ্টেণ্ট কুৱেশ্যনকে দেখাত যদিও সহজ যেন লাগে কিন্তু এইবোৰ কথা কেতিয়াবা বহুত কনফিউজিং লাগি যায় চ' এনচাৰটো হ'ব শুৱালকুছি চ' এইখিনিয়ে আছিলে বহুত ইজি আমাৰ এইখিনি কুৱেশ্যন ভালেখিনি এছপাৰেণ্টে কমপ্লিটলি শুদ্ধ কৰিছে চ' এনেকৈ আমাৰ বাকী মক্টেজবোৰ ফ্ৰম বেচিক টু এডভান্স কৰি থাকিব এতিয়া আমি অলপ সহজ দিছোঁ পিছলৈকে আমি আগবাঢ়ি থাকিম যেতিয়া আমাৰ কনচেপ্টবোৰ ক্লিয়াৰ হ'ব তেতিয়া আমি এডভান্স লেভেলৰ যিখিনি কুৱেশ্যন আছে সেইখিনিও আমি দিবলৈ ট্ৰাই কৰিম ছ' আজিৰ যিটো এনাউন্সমেণ্ট ভিডিঅ' আছে সেইটো মই বেলেগকৈ বনালোঁ হয় এতিয়া বনাব সময় নাই যিহেতু ৰাতি হৈ গ'ল চ' এতিয়া মই জাষ্ট ইনফৰ্ম কৰি দিছোঁ যে এটা ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট হৈছে যে কালি মই ভালকৈ বনাই দিম তথাপি কৈছোঁ যে ইট ইজ এবাউট থ্ৰী কনচেপ্টেল ক্লাছেছ আজি যিখিনি এম চি কিউ দিলোঁ তাৰ পৰা এটা অভ্যাস পাব পাৰে ত' প্ৰথমে আই থিংক আই এম ষ্টাৰ্টিং ফ্ৰম আছাম জিঅগ্ৰাফী হ'কে আছাম জিঅগ্ৰাফী আৰু তাত আমি ডিটেইল কনচেপ্টবোৰ ডিছকাছ কৰিম মেপ আকাৰে ছবি আকাৰে গোটেইখিনি কনচেপ্ট ডিছকাছ কৰিম কনচেপ্টখিনি হৈ যোৱাৰ পিছত তাৰপৰা যিমান পচিবিলিটি আছে যিখিনি এম চিকিউ অহাৰ বা যিখিনি তাৰপৰা প্ৰিভিয়েচাৰ কুৱেশ্যন আহি গৈছে সেই গোটেইখিনি আমি চল্ভ কৰিম তেতিয়া আমাৰ গোটেই টপিকটো কমপ্লিট হৈ যাব যাতে আমি আন কোনো চ'ৰ্চ আমি পিছত ফ'ল' কৰিব লগা নহয় চ' ষ্টে টিউণ্ড আৰু যদি বিচাৰে এনেকৈ আপুনিও মক টেষ্ট দিব বিচাৰে আৰু এম চিকো ছ'ল্ভ কৰিব বিচাৰে ফ্ৰী ফ্ৰী পি ডি এফবোৰ পাব বিচাৰে বাছে কুৱেশ্যনৰ পি ডি এফবোৰ পাব বিচাৰে তেতিয়া আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হ'ব পাৰে ছ' ডেট ইজ অল্ভ ফৰ টুডে থেংক ইউ এভৰি ওৱান গুড নাইট